আমি 1 লাখ চৰকাৰী চাকৰি দিয়াৰ পিছত অহা বছৰৰ পৰা যুৱক যুৱতীসকলৰ স্বাৱলম্বিতাৰ বাবেও আমি 5,000 কোটি টকাৰ এখন বিশাল আঁচনি গ্ৰহণ কৰাৰ আমি পৰিকল্পনা কৰিছোঁ, যাতে চৰকাৰী চাকৰিও ল'ৰা ছোৱালীয়ে ল'ব পাৰে আৰু ল'ৰা ছোৱালীয়ে ব্যৱসায় বাণিজ্য আৰু উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰতো যাতে আগবাঢ়ি যাব পাৰে। এক প্ৰকাৰ ক'ব গ'লে আমি মিছন বসুন্ধৰাই হওক, ৰাইজক মাটিৰ সুবিধা দিয়াই হওক, আজি ST SC চাৰ্টিফিকেট যাতে সহজে পাব পাৰে তাৰ বাবে মিছন ভূমিপুত্ৰই হওক, আমাৰ লাইচেন্স আদিৰ কাৰণে যাতে কাৰ্যালয়ত গৈ থিয় হ'ব নালাগে তাৰ বাবে পৰিবহণ এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট অট'মেশ্যনে হওক, আজি আমি সমগ্ৰ অসমখনত এটা নতুন দিনৰ সুৰুজ কঢ়িয়াই আনিবৰ বাবে আজি আমি চেষ্টা কৰিছোঁ। যোৱা 1.5-2 বছৰত অসমত এটা আন্দোলন বিবৰ্জিত পৰিৱেশত আমাৰ অসমখনে আজি উন্নয়নৰ এটা নতুন পৰিৱেশলৈ গতি কৰিছে। আমি 1 লাখ চৰকাৰী চাকৰি দিয়াৰ পিছত অহা বছৰৰ পৰা যুৱক যুৱতীসকলৰ স্বাৱলম্বিতাৰ বাবেও আমি 5,000 কোটি টকাৰ এখন বিশাল আঁচনি গ্ৰহণ কৰাৰ আমি পৰিকল্পনা কৰিছোঁ, যাতে চৰকাৰী চাকৰিও ল'ৰা ছোৱালীয়ে ল'ব পাৰে আৰু ল'ৰা ছোৱালীয়ে ব্যৱসায় বাণিজ্য আৰু উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰতো যাতে আগবাঢ়ি যাব পাৰে। এক প্ৰকাৰ ক'ব গ'লে আমি মিছন বসুন্ধৰাই হওক, ৰাইজক মাটিৰ সুবিধা দিয়াই হওক, আজি ST SC চাৰ্টিফিকেট যাতে সহজে পাব পাৰে তাৰ বাবে মিছন ভূমিপুত্ৰই হওক, আমাৰ লাইচেন্স আদিৰ কাৰণে যাতে কাৰ্যালয়ত গৈ থিয় হ'ব নালাগে তাৰ বাবে পৰিবহণ এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট অট'মেশ্যনে হওক, আজি আমি সমগ্ৰ অসমখনত এটা নতুন দিনৰ সুৰুজ কঢ়িয়াই আনিবৰ বাবে আজি আমি চেষ্টা কৰিছোঁ। যোৱা 1.5-2 বছৰত অসমত এটা আন্দোলন বিবৰ্জিত পৰিৱেশত আমাৰ অসমখনে আজি উন্নয়নৰ এটা নতুন পৰিৱেশলৈ গতি কৰিছে। আমি 1 লাখ চৰকাৰী চাকৰি দিয়াৰ পিছত অহা বছৰৰ পৰা যুৱক যুৱতীসকলৰ স্বাৱলম্বিতাৰ বাবেও আমি 5,000 কোটি টকাৰ এখন বিশাল আঁচনি গ্ৰহণ কৰাৰ আমি পৰিকল্পনা কৰিছোঁ, যাতে চৰকাৰী চাকৰিও ল'ৰা ছোৱালীয়ে ল'ব পাৰে আৰু ল'ৰা ছোৱালীয়ে ব্যৱসায় বাণিজ্য আৰু উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰতো যাতে আগবাঢ়ি যাব পাৰে। এক প্ৰকাৰ ক'ব গ'লে আমি মিছন বসুন্ধৰাই হওক, ৰাইজক মাটিৰ সুবিধা দিয়াই হওক, আজি ST SC চাৰ্টিফিকেট যাতে সহজে পাব পাৰে তাৰ বাবে মিছন ভূমিপুত্ৰই হওক, আমাৰ লাইচেন্স আদিৰ কাৰণে যাতে কাৰ্যালয়ত গৈ থিয় হ'ব নালাগে তাৰ বাবে পৰিবহণ এমপ্লয়মেণ্ট ডিপাৰ্টমেণ্ট অট'মেশ্যনে হওক, আজি আমি সমগ্ৰ অসমখনত এটা নতুন দিনৰ সুৰুজ কঢ়িয়াই আনিবৰ বাবে আজি আমি চেষ্টা কৰিছোঁ। যোৱা 1.5-2 বছৰত অসমত এটা আন্দোলন বিবৰ্জিত পৰিৱেশত আমাৰ অসমখনে আজি উন্নয়নৰ এটা নতুন পৰিৱেশলৈ গতি কৰিছে।